হেল্ল' গাইজ, কি খবৰ? ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন গাইজ। চ' গাইজ, আপোনালোকে যিসকলে মোৰ লাষ্ট ব্লগটো চাইছিলে গম পাই যে আমি পাছিঘাটলৈ আহিছিলোঁ আৰু প্ৰথমতে আমি বোদাকলৈ গ'লোঁ। এতিয়া আমি আহিছোঁ চিয়াং। চিয়াঙৰ মানে চিৰিকি ৰিভাৰ, চিৰিকি ৱাটাৰফল, নট চিৰিকি ৰিভাৰ, মানে চিয়াঙৰ চিয়াং ৰিভাৰখনৰে মানে ৱাটাৰফল এটা হয় যিটো বহুত ওপৰলৈ আমি উঠি যাব লাগে। এইটো লোকেশ্যন বহুত বছৰ আগতে আহিছিলোঁ। এতিয়া চাওকচোন কিমান ধুনীয়া হ'ল। লুক এট দিছ ভিউ, লুক এট দিছ ভিউ। মেম আহি মেলি মোক খুদলে ইমান এক্টিভ চাব দেই। চাব দিব বহুত চেচা গাইজ, একদম মানে ঠাণ্ডা, মানে কিমান যে ঠাণ্ডা। মই অকণমান আগবাঢ়ি আহিছো মানে এতিয়া বহুত পানী ধুই আছে, বেছি হৈ আছে। চ' গাইজ, এতিয়া আমি অকণমান মই ডক্টৰ এইডোখৰ নামি আহিছোঁ। কিবেনি বহি চাঞ্জি কৰিছে, মই ভাবিছোঁ হেৰি চেল ক'ব ওলাব বাৰু। অঁ, মই কি ভাবিলোঁ জানে জানে, ষ্ট'নহে পোৱা যাব লাগে, হোৱাইট ষ্ট'ন। চ' গাইজ, এইফালে চাওক কিমান ধুনীয়া। চ' গাইজ, এইফালে চাওক কিমান পানী, কিমান হেৰিটো, কিমান স্পীড আৰু বহুত ঠাণ্ডা পানীখিনি। মই অলপ অলপ গালত লগাই আছো। আমি অকণমান সেইফালে যাওঁ বুলি ভাবিছোঁ, যাওঁ বুলি ভাবিছোঁ। ইমান ধুনীয়াকৈ পানী হেৰি গৈ আছে। কেনেকুৱা লাগিছে নহয়, মানে ইমান ভাল লাগিছে নহয়। কিন্তু ঠাণ্ডা, যিটো ঠাণ্ডা পানী, মানে হেৰি কৰিব পৰা নাই আৰু। ভাগৰ লাগিছে, আকৌ চিয়াঙো যাবলৈ আছে যে, সেইকাৰণে আজি যদি টাইম হ'ব বা নহয়। চাউণ্ডটো চাওক, এই সৰু বেম্বো ব্ৰিজখন আমি পাৰ হৈ যাওঁ বুলি ভাবিছোঁ। তাকে মানে এতিয়া ৰিক্সটো ল'বলৈ ভয় লাগিছে।
এইখন সব নহৰু একদম কোনা এইখন মল নেকি বলা তো গাইস আমি দুখৰ বিনে দিয়া উলাইছো আৰু কি আমি সিয়ান যাম বুলি ভাবিছো জানোতে কি হৈছে আৰু বস্তুখিনি পেকিং কৰি গাড়ীখন গল বুলি ক'লে ও বাপৰে ৰিস্কি দে এদিকে বাহৰ যোৱাটো আল্লাহ নাম নাই গৈছো বিসমিল্লাহ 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 তলত চালেই ভয় বুঝলি এতিয়া আমি যাম চাগে এফালে আহি দিয়া ভণ্টি হাই কৈ দিয়া ও হাই এতিয়া আমি যাম চাগে চিয়াং ৰিভাৰ বহুত যাব লাগিছে মানুহবোৰ ৰেডি হৈছে চ' গাইজ এইখন হৈ গ'ল ৰাণাঘাট ব্ৰিজ ইমান ধুনীয়া হয় দেখিবলৈ কাৰণে আপোনালোকে দেখিবলৈ পাইছে চ' গাইজ আমি এতিয়া গৈ আছোঁ চিৰিকি ৱাটাৰফল যোনটো অকণমান মানে বহুত হাইটত আছে বহুত ওপৰত আছে আৰু আমি মানে পাহাৰৰ মাজে মাজে ওপৰলৈ গৈ আছোঁ আৰু বডাকটো বহুত তলতে আছিলে তলত এৰি থৈ আহিলোঁ আৰু চিৰিকি ৱাটাৰফলটো আপোনাৰ মানে চিয়াঙৰে এটা মানে ঝৰ্ণা ৱাটাৰফল হয় যোনটো বহুত বেছি ডাঙৰো নহয় ইমান মানে নৰ্মেল আৰু মানুহ গাও ধুব পাৰে তাত ৱাটাৰফলটোত বাট আমি আজি গা নোধো বুলি ভাবিছোঁ যিহেতু বহুত মানে ঠাণ্ডা ক'ব গ'লে পানীবোৰ বহুত বেছি চেঁচা জ্বৰ উঠিব পাৰে সেইকাৰণে অলপ চলপ নামি মই মটৰ যিমানখিনি পাৰোঁ পানীত নামিয়েই দিওঁ বাৰু জিন্স চিন্স পিন্ধি জোতা চোতা পিন্ধিয়েই নামি দিওঁ আৰু নামিব পাৰিম একো নাই বাৰু তাৰপিছত হেৰি সেনেকৈ আৰু এতিয়া গৈ আছোঁ এইফালে আমি এতিয়া পাবলৈ হ'লোঁ বহুত ধুনীয়া ধুনীয়া স্পট দেখিবলৈ পাইছে আপোনালোক আৰু এতিয়া আমি ইয়াত পাই গ'লোঁ আহিলোঁ এতিয়া এইফালে এইফালে চিৰি আছে সেইফালে যাব লাগিব উঠি মেলি যাব লাগিব তেতিয়া আমি জৰ্ণাপাৰটো তেতিয়া আমি জৰ্ণাপাৰো দেখিম তাকে এতিয়া চাওঁ কোন কোন যায় সৰু ৰাস্তি যোৱাটো আৰু ডাঙৰ মানুহ যোৱাটো ৰিকমেণ্ড নকৰোঁ কাৰণ এইফালে চাওক কিমান চিৰি আছে এইফালে বহুত উঠি যাব লাগিব তেতিয়াহে আমি জৰ্ণাপাৰটো দেখি পাম সেইকাৰণে আমি এতিয়া ইয়ং ফাৰ্ষ্ট ষ্টেপটো বছৰ ইমান ডিমাণ্ড কৰিছে আমাক নহয় 800 টকা লাগে সেইটো হা ইয়াততো লেতেৰা কৰিবলগীয়া একো নাই তাত যোনটো জেগাত আমি পিকনিক স্পট খাইছিলোঁ তাত তাততো মানে পিকনিক চিকনিক খাই মানুহবিলাক লেতেৰা কৰে তেতিয়া বেলেগ কথা ল'লে এতিয়া সি চাফা কৰি দিয়ে বাট এতিয়া আমি মানে নেচাৰেল জেগাটো চাবলৈ কাৰণে চিয়াং ৰিভাৰ জৰ্ণাফলটো চাবলৈ কাৰণেও মানে এতিয়া পইচা লাগিব 800 বুলি কৈছিলে বাট আমাৰ 50% মানুহ আহিলে যিহেতু সেইটো কাৰণে মেনেজ কৰিছে আৰু পিছতকৈ মিলাই দিম সেইটোকে আৰু এতিয়া আমি পাহাৰত দি গৈ আছোঁ আৰু উঠোঁতে বাৰু একো নাই অঁ দামতহে ভালেই হ'ব বাৰু উঠোঁতেহে প্ৰব্লেম হ'ব দেই মাজ পাইছেনে নহয় হেৰি উঠোঁতে প্ৰব্লেম হয় নামতে একো প্ৰব্লেম নাই নামতে দৌৰি দৌৰি নামিব পাৰি সেইকেইটা চা গ'লে গোলাব বাঘ ভালো গোলাব আগে আগে গুচি নাযাবা লাহে লাহেকৈ আৰু হেৰি কৰি থাকিব লাগিব আৰু গৈ থাকিব লাগিব মানুহবোৰ আহি আছে এণ্ড মোৰ মানে খাচী মাংস খাই লৈছোঁ এতিয়া মানে খোজকাঢ়োঁতে আৰু অৱস্থা বেয়া হৈছে উঠোঁতে উঠোঁতো সঁচাকৈ বহুত বেছি ভাগৰ লাগে বাট খাচী মাংস খাইছোঁ নাৰি থ'ব লাগিব চাওঁ এতিয়া শিল বগাব লাগিব দেই পাৰিব পাৰিব এইটো বস্তু কোনে মই বেয়া পাওঁ মালে পাৰিবিনে মই উঠি উঠি লৈছো হাত ধৰি দিবা অ' বাবা পিছত খাইছো আছে অলমষ্ট অলমষ্ট পালোঁ কিন্তু উঠি এৰিম নামোতো আমি পাইছে যে ও মাই গড দিস জার্নি ইজ রিয়েলি অ্যামেজিং ওকে মানুহ পাইছে নে চাওক
আহিব নহয় আমি রেস্ট লৈ আহিব লাগিব গম পাইছ নে মালৰ মেম বহুত একটিভ আছে দেই পাইছে আপুনি যাব মই তো অকণমান চেপাই চেপাই মেলি গৈছো উপায় নাই চাওক আল্লাহ যে মোক ৰক্ষা কৰিবা দেই এইডোখৰ চাওক কিমান ডেঞ্জাৰ কোন এয়া চব কিচা নদীকে অ মাল মোক চব অ পাৰিম পাৰিম যিমান খালো চব আজি হজম হৈ যাব অঁ এইটোহে আৱাজ দিছে অকণমান ৰেষ্ট লৈ ল'লেতো ভাল হ'ব নেকি লৈ লওক দেই নহ'লে খোজকাঢ়িব নোৱাৰিব আইঅ খালি আপোনালোকে অঁ নাই নাই যাম আৰু কোন কোন ক'ত লৈ আহিলে বাৰু অঁ পালো নেকি অঁ অঁ সেয়া যোৱা বনাই দিছে পানী কেনে পাহাৰ পানীয়ে হয়তো চেভ আছে চেভ হৈ আছে একচুৱেলি চেভ হৈ আছে এনেকৈ কেনেকৈ মানে সেইটো ৰিজাৰ্ভ হয় আৰু সেই আছিলে অকণমান আছে বুলি কৈছে জানো এতিয়া কিমান দূৰ হ'ব অলমষ্ট আমি লোকেশ্যন পাই গ'লো অকণমান অকণমান আৰু বিস্কি দেই মানে অ' ভণ্টি চাবা দেই ফাইনেলি ডেষ্টিনেশ্যন ফাইনেলি আহি পালো Finally, I did it! Climb mountain! ফটো মাৰিছে আৰু ইহঁতি দেখিছে ফটো মাৰি আছে মানে মই অলপ দৌৰ লৈছোঁ ভিউটো এইটো চাওক ইমান ধুনীয়া আৰু আমাৰ মানুহবোৰ গ'ল আমাৰ মানুহবোৰ গ'লগৈ আৰু আমি সোনকালে যাব লাগে এইটোৱে আৰু প্লিজ গাইজ জিকা চোতা চিনে শেষ আৰু আন্টি আহিছে I'm
অবস্থা নহল যাব লাগিব সেইটো ভয় লাগি আছে অলপ আহোঁতে বাৰু উঠি গুচি আহিলোঁ কিন্তু যাবলৈ অকণমান কিবা প্ৰব্লেম হ'ব ভয় লাগে ন অলপ ভয় লাগিবই বাৰু যিয়ে নহয় বাই বাই চিয়াং চাওক এনেকৈ বাঁহ লগাই কেনেকৈ যাব পাৰিব তথাপি গৈছোঁ এই সঁচাকৈ বহুত বেছি মেমৰেবল আছিল এতিয়া আমি পাহাৰ বগাই বগাই নামি আছে এইফালে হৈ গ'ল হাই দিদি হাই হাই কেনেকুৱা লাগে জানিলো কোৱা বহুত মজা ন বোলা গৈ থাকোঁ লাহে লাহে এতিয়া জংগলৰ মাজত চ' গাইজ ঝৰ্ণা পাৰটো ইমানো বেছি ডাঙৰ নাছিলে আমি ভাবিছিলোঁ যে বহুত বহুত ডাঙৰ ঝৰ্ণা ফল হ'ব ৱাটাৰফল হ'ব এণ্ড মানে পানী একচুৱেলি শুকাই গ'ল আগতে মানে মোৰ লগৰবিলাকে ইয়াত অহা দেখিছোঁ বহুত বেছি পানী দেখিছোঁ তেতিয়া ফটোত মানে কিন্তু এতিয়া পানী বহুত বেছি শুকাই গ'ল সেইকাৰণে আমি অলপ অলপ পালোঁ কিন্তু ভালেই লাগিলে দিয়ক পাহাৰ বগাই মেলি এনজয় কৰিলোঁ এতিয়া যাব টাইমত আমি পূৰা নাচি নাচি গৈ আছোঁ আৰু এতিয়া ঘৰলৈ তাকে এতিয়া কপিৰাইট লাগিব বুলি মই মিউজিকটো লগাই দিয়া নাই আৰু পূৰা নাচি নাচি ফূৰ্তি কৰি গৈ আছোঁ চ' গাইজ বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ